মাজুলী জিলা। নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, সুপ্ৰভাতম, স্বাগতম। আজি মই তোমালোকক মাজুলী জিলাখনৰ বিষয়ে বুজাবলৈ আৰম্ভ কৰিছোঁ। মাজুলী জিলাখন যোৰহাট জিলাতে অৱস্থিত। মাজুলী জিলাখন পৃথিৱীৰ ভিতৰৰ বৃহত্তম নদীদ্বীপ বুলি সকলোৱে আমি পৰিচিত। বৃহত্তম নদীদ্বীপৰ বাবে মাজুলীখন এটা সুকীয়া তাৰ পৰিচয় আছে আৰু তাৰ বিশ্ববিখ্যাত সত্ৰ সংস্কৃতিৰ বাবে ঠাইখন বিখ্যাত বুলি কৈছে। মাজুলী জিলাখনৰ চাৰিসীমাটো হৈছে উত্তৰ লখিমপুৰ জিলা, দক্ষিণে গোলাঘাট, যোৰহাট আৰু শিৱসাগৰ জিলা, পূবে শিৱসাগৰ আৰু ধেমাজি জিলা, পশ্চিমে হৈছে বিশ্বনাথ জিলা। মাজুলী জিলাখনৰ সদৰ ঠাই হৈছে গহমূৰ আৰু মহকুমা হৈছে মাজুলী। মাজুলী জিলাখনৰ মাটিকালি হৈছে 880 বৰ্গ কিলোমিটাৰ আৰু জনসংখ্যা হৈছে 167,308। তাৰ প্ৰধান নদী হৈছে ব্ৰহ্মপুত্ৰ আৰু প্ৰধান উপনৈ দুখন হৈছে সোৱণশিৰি আৰু টুনি। যাতায়াত ব্যৱস্থা দুই প্ৰকাৰ আছে, স্থলপথ আৰু জলপথ। এই মাজুলী জিলাতে কলা সংস্কৃতি গুৰি ধৰোঁতা কমলাবাৰী, চামগুৰি, গড়মূৰ, আউনীআটী আৰু দক্ষিণপাটৰ সত্ৰ আদি আছে। তাৰ প্ৰধান শিল্প উদ্যোগ হৈছে বৃহৎ পৰিমাণৰ ৰবি শস্য উৎপাদন হয় আৰু দেশ বিদেশৰ পৰা পৰ্যটক আহি মাজুলীত কিহত থাকিবলৈ ধৰে আৰু কিহত তাত থকা সেই সত্ৰীয়া সংস্কৃতিক ধৰি ৰখাৰ লগতে সংস্কৃতিৰ কিহৰে প্ৰচাৰ আৰু প্ৰসাৰৰ কাৰণে তেওঁলোকে বিশ্ববিখ্যাত মাজুলীখন কৰি পেলাইছে। আৰু মাজুলী জিলাখন হৈছে পৰ্যটনৰ বাবে এটা আকৰ্ষিত জিলা হয়। তোমালোকে বুজি পাইছানে মোক ক'বাচোন।